দিক উপন্যাসখনৰ তৃতীয় অধ্যায় পাঠ কৰিবলৈ লৈছো। শনিবাৰে ৰাতি 8 মান বজাত অনুপমাই কেভিনক আকৌ এবাৰ ফোন কৰিলে। তাইৰ চিন্তা হৈছিল আন কামৰ হেঁচাত সি পৰিকল্পনাটো সলনি কৰা নাইতো, বা কথাটো পাহৰি যোৱা নাইতো। নাই পাহৰা, তাই নিশ্চিন্ত হ'ল। তাইৰ ভাৱ হ'ল ল'ৰাটো যথেষ্ট বিশ্বাসযোগ্য, কথা দিলে কথা পাহৰা বিধৰ নহয়। দেওবাৰে ৰাতিপুৱা অনুপমা সোনকালে উঠি গা পা ধুই পিন্ধি উৰি 7 বজাৰ আগে আগে সাজু হ'ল। আগদিনা ৰাতি ৰন্ধা খিচিৰি এবাটি ফ্ৰিজৰ পৰা উলিয়াই তাই গৰম কৰি খাই ল'লে। 7:00 মিনিটমান যোৱাৰ পাছত কেভিন আহি হাজিৰ হ'ল। সি এখন নীলা ৰঙৰ ওপৰফালে খোলা স্পৰ্টছ কাৰ লৈ আহিছিলে। এনে গাড়ী অনুপমাই ইংৰাজী চিনেমাতহে দেখিছে। বহুদিনৰ পৰা এনে এখন গাড়ীত উঠি চোৱাৰ সপোন তাই মনত সাঁচি ৰাখিছিল। তাইক দেখি সি নামি আহি গাড়ীৰ দুৱাৰখন খুলি দিলে। সামান্য পলম হোৱাৰ কাৰণে সি ক্ষমা বিচাৰিলে। ইংৰাজসকল কিছুমান কথাত আমনি লগাকৈ ফৰ্মেল। গাড়ীত বহাৰ পাছত সি কাগজৰ বেগৰ পৰা 2টা হট ডগ উলিয়ালে, লগতে সৰু টমেটো চচৰ বটল এটা। তুমিতো চাগে ব্ৰেকফাষ্ট কৰি অহা নাই অনুপমা, এইটো খাই লোৱা। আমাক লণ্ডন পাবলৈ 1.5 ঘণ্টামান লাগিব, কেভিনে ক'লে। নাই নাই, মই ব্ৰেকফাষ্ট কৰি আহিছোঁ, তুমিয়ে খোৱা, মোৰ ভোক নাই। এনেও হট ডগ তাইৰ প্ৰিয় খাদ্য তালিকাত নাই। এইটো তোমাৰ কাৰণে আনিছোঁ অনুপমা, লোৱা, লৈ লোৱা, তুমি পাছত খাবা। কেভিনে হাতত হট ডগ লৈ খাই খাই গাড়ী ষ্টাৰ্ট কৰিলে। সি ক'লে, এইখন যে মোৰ গাড়ী নহয়, মোৰ বন্ধু পিটাৰৰ পৰা এদিনৰ কাৰণে খুজি লৈছোঁ। আমি ৰেলত যাব পাৰিলোহেঁতেন, পিছে মই ভাবিলোঁ গাড়ীত তুমি বেছি ভাল পাবা। তদুপৰি এনেকুৱা খোলা গাড়ীত যোৱাটো এটা থ্ৰিল, মসৃণ পথত গাড়ী চিকুৰাই কেভিনে ক'লে। হাইৱে পাই কেভিনে তীব্ৰ গতিত গাড়ী চলাই দিলে। অনুপমা জীৱনত কেতিয়াও খোলা গাড়ীত উঠি পোৱা নাছিল। তাই অনুভৱ কৰিলে মূৰৰ ওপৰত সচৰাচৰ থকা ঢাকনিখন নাথাকিলে নিজকে বৰ অসুৰক্ষিত যেন লাগে। গাড়ীৰ গতি বৃদ্ধি পোৱাৰ লগে লগে গাত থকা বতাহৰ বেগো বৃদ্ধি পোৱা যেন তাই অনুমান কৰিলে। বতাহৰ সোঁসোৱনিত তাইৰ কাণ তাল মাৰি যোৱা যেন অনুভৱ হ'ল। মেলি থোৱা চুলিবোৰ যেনি তেনি উৰিবলৈ ধৰিলে। মাজে মাজে চুলিয়ে তাইৰ নাক মুখ আগচি ধৰিলে। তাই ভয় লাগিবলৈ ধৰিলে। তাইৰ এনে লাগিল 5 মুহূৰ্ততে যেন গাড়ীখনৰ এটা ডাঙৰ দুৰ্ঘটনা হ'ব। তাইৰ বুকুখন ঢিপঢিপাবলৈ ধৰিলে। কেভিনৰ ওপৰত তাইৰ খং উঠিল। কিয় সি তাইক এনে এখন গাড়ীত লৈ আহিল? তাকো বন্ধুৰ গাড়ী, ইয়াত তাইক ইমপ্ৰেছ কৰাৰ চেষ্টা নেকি? হাইৱেৰ ঠায়ে ঠায়ে থকা বিশাল ফলকবোৰত তাই চাই গৈ থাকিল, লণ্ডন পাবলৈ আৰু কিমান দূৰ। যিমান সোনকালে পাব পাৰি সিমানে যেন তাইৰ কাৰণে ভাল, হঠাতে তাইৰ মূৰ আচন্দ্ৰাই কৰা যেন লাগিল। চকুত ছানগ্লাছ পিন্ধি একান্ত মনে গান শুনি গাড়ী চলাই গৈ থকা কেভিনৰ বাহুত ধৰি তাই কৈ পেলালে, প্লিজ গাড়ী ৰখোৱা, মোৰ খুৰাই গৈছে। ইমান পৰে কেভিনে মুখেৰে মাত এটাও মতা নাছিল। অ চৰি, হাইৱেত গাড়ী ৰখাব নোৱাৰি, ইয়াৰ পিছৰ এক্সিটটোত আমি হাইৱেৰ পৰা ওলাই ক'ৰবাত অলপ জিৰণি ল'ম। নাই নাই, জিৰণি ল'ব নালাগে, অলপ ৰৈ মুখ হাত ধুই ল'লে ভাল লাগিব। পিছৰ এক্সিটটোত কেভিনে গাড়ী সোমোৱাই দিলে আৰু কেইটামান কেঁকুৰি পাৰ হৈ এখন ৰেষ্টুৰেণ্টৰ সন্মুখত গাড়ী ৰখাই দিলে। অনুপমাই ৱাশ্ৰুমলৈ গৈ মুখ আৰু হাত ধুলে। আইনাত তাইৰ চুলিকোচা দেখি তাই নিজৰে হাঁহি উঠিল। তাই হোষ্টেলৰ পৰা ওলাওঁতে চুলিকোচা মেলি আহিছিল। এতিয়া তীব্ৰ বতাহত চুলিকোচা চৰাইৰ বাঁহৰ দৰে হৈ পৰিছে। তাই বেগৰ পৰা ব্ৰাছডাল উলিয়াই চুলিখিনি আচৰিত জঁটবোৰ ভাঙিলে। ব্ৰাছডালৰ চেগি পৰা চুলিবোৰ আৰু লাৰু এটাৰ দৰে কৰি অলপ থু লগাই ওচৰৰ ডাষ্টবিনটোত তাই পেলাই দিলে। মূৰৰ চুলিবোৰ এইদৰে লাৰু কৰি পেলাবলগীয়া হ'লে থু লগাই পেলাব লাগে বুলি তাইক আইতাকে সৰুতে শিকাইছিল। ৰাবাৰ বেণ্ড এডালেৰে চুলিকোচা বান্ধি লৈহে তাই সকাহ পালে। কেভিনে এটা ডাঙৰ ঠোঙাত পপকৰ্ণ লৈ আহিল। অনুপমা আহি বহাৰ পিছত সি আশ্বাসত ক'লে, আৰু বেছি দূৰ নাই, মই এইচোৱা লাহে লাহে চলাম, তুমি চিন্তা নকৰিবা। অনুপমাই ভাবি আহিছিল কেভিনৰ লগত আইতাকৰ বিষয়ে কিছু কথা পাতিব, কিন্তু তাইৰ সাহস নহ'ল। কথা কৈ কেভিনক গাড়ী চলাওঁতে আমনি কৰিবলৈকো মন নগ'ল। তাই পপকৰ্ণ খাই মনে মনে গৈ থাকিল। এইবাৰ কেভিনে গাড়ীৰ গতিবেগ কমাই দিলে। লণ্ডন চহৰ পোৱাৰ কিছুদূৰ আগৰে পৰা উপনগৰবোৰ আৰম্ভ হৈ যায়।
বাটত গাড়ীৰ সংখ্যা বৃদ্ধি হয়, মাজে মাজে যান জঁটৰ সমস্যাৰো সৃষ্টি হয়, ফলত গাড়ীৰ গতি মন্থৰ হবলৈ বাধ্য হয়। গাড়ীৰ গতি কমাৰ পিছতে যেন অনুপমাই অলপ সকাহ পালে। হাইৱেৰ পৰা ফালৰি কাটি যেতিয়া গাড়ীখন আন এটা ৰাস্তাইদি চলিবলৈ ধৰিলে, তেতিয়া অনুপমাই বুজিলে যে গন্তব্য স্থান পাবলৈ আৰু বেছি সময় নাই। তাই বতাহত পুনৰ অবিন্যস্ত হৈ যোৱা চুলিবোৰ ঠিক ঠাক কৰাত লাগিল। এসময়ত কেবিনে গাড়ীখন এটা সৰু আটোম টোকাৰিকৈ সজোৱা ঘৰৰ আগত আনি ৰখাই দিলে। কাঠাৰে সজোৱা এটা ধুনীয়া সৰু ঘৰ, সন্মুখত সেউজীয়া ঘাঁহনি। গাড়ীৰ পৰা নামিয়েই ঘৰটোৰ আঁৰি থোৱা এখন ফলকত তাই চকু পৰিল। ফলকখনত ডাঙৰ ডাঙৰ আখৰেৰে লিখা আছে, পাটকাই ভিলা। পাটকাই ভিলা! অনুপমা যেন শিহৰিত হৈ উঠিল। লণ্ডন চহৰৰ এটা ধুনীয়া ঘৰৰ নাম পাটকাই ভিলা। তাই সৰুৰে পৰা শুনি অহা এটা অসমীয়া শব্দ পাটকাই। তাই জনাত পাটকাই এখন পাহাৰৰ নাম, যিখন পাহাৰ বগাই এদিন চুকাফাই ব্ৰহ্মদেশৰ পৰা অসমলৈ আহি আহোম ৰাজ্য স্থাপন কৰিছিল। তাৰ বাহিৰে পাটকাই শব্দটোৰ আন একো অৰ্থ তাই নাজানে। পাটকাই শব্দটো আন ভাষাত ব্যৱহাৰ হোৱাৰ কথাও তাই শুনা নাই। কেভিনক এই বিষয়ে সুধিব খুজিও তাইৰ সোধা নহ'ল।